ৰাতিপুৱা শুই নপৰা ৰাতিলৈকে আমি যিটো বস্তুৱে হাত নিদিয়ে প্ৰত্যেকটো বস্তু তাৰ ভিতৰতে কলা এটা লুকাই আছে। ৰাতিপুৱা উঠি পেলাই কাপটো আমি হাতত লৈছো চাহ খাবৰ কাৰণে, সেই কাপৰ যিটো ডিজাইন, কাপৰ যিটো নক্সা, সেইটো বনাইছে কোনোবা এজন শিল্পীয়ে বনাইছে। আপুনি আপোনাৰ হাতত মোবাইল ফোন আছে, চশমা আছে, হাত কলমটো আছে, বেগ আছে, যি বস্তুৱে আছে, প্ৰত্যেকটো বস্তুৱে কিন্তু এজন এজন সেই প্ৰত্যেকটো বস্তুৰ পিছত যিটো ডিজাইন বনাইছে, ডিজাইনৰ পিছত কিন্তু এজন এজন শিল্পী জড়িত হৈ আছে। সন্মুখত এই ফুলদানিটো আছে, ফুলদানিটো তাৰো এটা ডিজাইন এটা আছে, সেই ডিজাইনটো কিন্তু এজন শিল্পী বনাইছে। গতিকে আমি এনেকুৱা এটা বস্তু চোৱা নাই এতিয়ালৈকে হাতত, মানে প্ৰত্যেকটো বস্তুৱে চুই আছো যিটো বস্তুৱে আমি এজন শিল্পীৰ লগত জড়িত হৈ আছে। কাৰণ এই শিল্পীজনে আমাক যোনে যিটো বস্তু বনাইছে সেই সেই শিল্পীজনে আমাক কিছু কথা চুজ কৰিবৰ কাৰণে এটা অধিকাৰ দিছে। আমি যেতিয়া বজাৰত যাওঁ, বজাৰৰ পৰা আমি বিভিন্ন ধৰণৰ কাপোৰ কিনো বা আমি কিবা যদি ফাৰ্নিচাৰ এখন কিনিব যায়, চোফা কিনিব যায়, তেতিয়াহ'লে আমি এটা চুজ কৰি লওঁ যে এইযোৰ ভাল লাগিছে, এইটো ভাল লগা নাই। গতিকে এই ভাল লগা যিটো বস্তু, সেই বস্তুটোৰ কাৰণে আমি কি হৈছে প্ৰত্যেকটো বস্তুতে আপোনালোকৰ ভাল লগা এটা বস্তু এটা আছে, তাৰ লগে লগে তাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো এটা ক্ৰিয়েট কৰিবলৈ গৈ আছে। গতিকে এই বস্তুটো আমাক কলা শিক্ষাই আমাক গোটেই আমাৰ নিজৰ ব্যক্তিগত জীৱনতে হওক বা আমি যেতিয়া ভৱিষ্যতে আমি ছাত্ৰ ছাত্ৰীৰ ওচৰলৈকে যাওঁ, ছাত্ৰ ছাত্ৰীক তেওঁলোকক বিভিন্ন ধৰণৰ আমাৰ কলা শিক্ষাৰ উপকাৰিতা আৰু প্ৰয়োজনীয়তাৰ ওপৰত যিখিনি নোট দিয়া আছিলে, এই গোটেইখিনি প্ৰত্যেকটো বস্তুৱে কিন্তু ভালকৈ চালি জাৰি চালে প্ৰত্যেকটো বস্তুৱে প্ৰত্যেক নোটৰ সাতটা নে আঠটা পইণ্ট দিছিলোঁ আমি, গতিকে আঠটা পইণ্টেই আমাক দৰকাৰ হৈছে। যদি আমি ভালকৈ আমি আমি মন অকণমান যদি মন কৰোঁ তেতিয়াহ'লে আঠটা পইণ্টে আমাক দৰকাৰ হৈছে। গতিকে আমি সেই আঠটা পইণ্ট আমি সদায় মনত ৰাখিব লাগিব, উপলব্ধি কৰিব লাগিব যে আমাক কলা শিক্ষাৰ প্ৰয়োজনীয়তা আৰু উদ্দেশ্য কিহৰ কাৰণে আমাক লাগে। এতিয়া প্ৰাথমিক শিক্ষাত বা আমাৰ এই প্ৰাইমাৰী এডুকেশ্যনত আমি কিহৰ কাৰণে কলা শিক্ষাত জড়িত কৰিছে, এন চি আৰ টি কাৰিকুলামত কিহৰ কাৰণে এইটো বেছি ইম্পৰ্টেঞ্চ দিছে। আজিকালি আমাৰ অসমত এতিয়াও সেই বস্তুটো এতিয়ালৈকে সিমান ডেভেলপমেণ্ট হোৱা নাই, কিন্তু বাহিৰৰ যিখিনি এন চি আৰ টি কাৰিকুলাম আছে গোটেইখিনি আমাৰ আৰ্ট এডুকেশ্যনটোত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছে ল'ৰা ছোৱালী। আৰ্ট এডুকেশ্যন ইন দ্য ফিজিকেল এডুকেশ্যন, ল'ৰা ছোৱালীক এটা ডেভেলপ কৰিবৰ কাৰণে মানসিকভাৱে তেওঁলোকে প্ৰস্তুত হ'বৰ কাৰণে প্ৰথম ফিজিকেল এণ্ড মানসিক এই দুটা বস্তু লাগিব, আৰু মেণ্টেল ডেভেলপ কৰিবৰ কাৰণে তেওঁলোকক লাগিব আৰ্ট এডুকেশ্যন, যে ক্ৰিয়েটিভিটি, নিজৰ চিন্তাধাৰা, নিজৰ সৃষ্টি কৰাৰ যিটো অধিকাৰ, নিজে ভাল পোৱাৰ যিটো অধিকাৰ, নিজে চোৱা চাব পৰাৰ যিটো অধিকাৰ, এই গোটেইখিনি বস্তু এটা কলা শিক্ষাৰ জৰিয়তে আহিব। গতিকে এতিয়া আমি কিছুমান আমি ছাত্ৰ ছাত্ৰীক কিছুমান বস্তু তেওঁলোকে প্ৰেক্টিকেল কিছুমান কাম কৰি ভাল পায়, গতিকে আমি তেখেতসকলক কিছুমান এক্সাৰচাইজ হয়তো দিব পাৰোঁ আমি ছাত্ৰ ছাত্ৰীক, কিন্তু তাৰ মাজত কেইটামান কথা আহিব। ধৰক আমি যিকেইটা ইয়াত এক্সাৰচাইজ দিওঁ তাত হয়তো কিছুমান মেটেৰিয়েল হয়তো ছাত্ৰ ছাত্ৰীখিনি নাপাব পাৰে। আমাৰ অসমত এনেকুৱা ধৰণৰ কিছুমান স্কুল আছে যি স্কুলত ল'ৰা ছোৱালীক আমি এতিয়া ধৰক মিড ডে মিল দি পেলাই তেওঁলোকক স্কুললৈকে আনিব লগা হয়, কাৰণ তেওঁলোকে স্কুলত আহিব মন নকৰে, কিন্তু বহুতে মিড ডে মিল খোৱাৰ কাৰণে তেওঁলোকে স্কুলত আহে। গতিকে বহুত শিকাই হোৱা ল'ৰা ছোৱালী আছে, তেওঁলোকক হয়তো কিছুমান মেটেৰিয়েল এভেইলেবল নহ'ব পাৰে, আপোনালোক আজি আমি হয়তো ৰং নিদিম ইয়াতে কামটো কৰিবৰ কাৰণে, মানে মাৰ্বল পেপাৰ দিম আৰু কিয় বেলেগ দিম, কিন্তু সেই ল'ৰা ছোৱালীখিনিক আমি ক'ত পাব, সেই ল'ৰা ছোৱালীখিনিক সিহঁতৰ ছবি আঁকিবৰ মন আছে কিন্তু মেটেৰিয়েল ক'ত পাব, পেঞ্চিল এটা কিনিব কাৰণ তেখেতৰ হয়তো পইচা নাথাকিব। গতিকে যেতিয়া তেওঁলোকে মেটেৰিয়েল নাপাব, আঁকিব নোৱাৰিব, গতিকে তেওঁলোকৰ সেই নিজৰ ভাৱটো কেনেকে প্ৰকাশ কৰিব, তেওঁলোককতো আমি ক'লেও নহ'ব যে এইটো এইটো কৰিব লাগিব, এইটো কৰিব লাগিব, তেওঁলোকে সেইটো ইনফ্ৰাষ্ট্ৰাকচাৰটো পাব লাগিব ছাত্ৰ ছাত্ৰীসকলে। গতিকে কিছুমান আমি এক্সাৰচাইজ কৰিম যি বস্তুখিনি আমি ৰ মেটেৰিয়েলছে কৰিব পাৰিম, কিছুমান ৰ মেটেৰিয়েলে কিছুমান বস্তু হয়তো তেওঁলোকৰ ক্ৰিয়েটিভিটিখিনি আমি ডেভেলপ কৰিব পাৰিম, বা তেওঁলোকৰ যিখিনি ঘৰতে যিখিনি বস্তু এভেইলেবল আছে সেই বস্তুৰ ওপৰত তেওঁলোকে কিছুমান কাম কিছুমান কথা চিন্তা কৰিব পাৰিব, কিছুমান সৃষ্টি কৰিব পাৰিব।